হেল্ল' এভৰিৱান। এই ভয়ংকৰ গৰমত কি বনাম কি নবনাম সেইটোকে ভাবি চিন্তা কৰি মাথাবিলাক গৰম হৈ যায় নহয় জানো। একেবাৰে সহজতে হোৱা এটা যেন চব্জি পালে কিমানেই যে সুবিধা হয় আমাৰ সকলো গৃহিণীবিলাকৰ। আজি মই তেনেকুৱা এটা ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম থাকিল। আজি মই আপোনালোকৰ কাৰণে 5 মিনিটত হৈ যোৱা এটা পাপৰৰ চব্জি ৰেচিপি লৈ আহিছোঁ। পাপৰৰ এই চব্জিখন খাবলৈতো টেষ্টি হয়, আপুনি যেনেকৈ বনাওক, খালি নিমখ হালধি ধনিয়া দি পেলাই বনালেও একেবাৰে টেষ্টি হয় খাবলৈ, বহুতেই টেষ্টি। যিসকলে খাইছে তেওঁলোকেতো জানেই, কিন্তু মানে বনাবলৈও একেবাৰে সহজ। গৰমত যেতিয়া একদম পূৰা ভয়ংকৰ গৰম পৰে নহয়, তেনেকুৱাত বনাই পেলাই খাবও পাৰিলেও মানে সুবিধা হয় আৰু বনাবলৈও একেবাৰে কম সময়তে হয়। তাৰ কাৰণে মই 3টা পাপৰ লৈ লৈছোঁ। পাপৰটো যিকোনো পাপৰেই ল'ব পাৰে, কিন্তু ডাঙৰ চাইজৰ পাপৰ হ'লে বেছি ভাল হয়। পাপৰকেইটা মই সৰু সৰু 2 পিচেছত ছিঙি লৈছোঁ। আনফালে এটা কেৰাহীত মই 2 চামুচ সৰিয়হৰ তেল গৰম কৰি লৈছোঁ। তেলটো গৰম হয় মানে ইয়াৰ মছলাও ৰেডি কৰি লওঁ। একেবাৰে সাধাৰণ মছলা দি আজি এই পাপৰ চব্জিখন বনাম। তাৰ কাৰণে আধা গিলাচ পানী লৈ লৈছোঁ আৰু পানীত আধা চামুচ হালধি পাউডাৰ, আধা চামুচ ধনিয়া পাউডাৰ আৰু আধা চামুচ লাল মিৰ্চ পাউডাৰ এড কৰি পেলাই ভালদৰে মিলাই ল'ম। আৰু ইয়াত মোৰ তেলো গৰম হৈ গ'ল। তেলটো গৰম হোৱাৰ লগতে আধা চামুচ জিৰা এড কৰি দিলোঁ। জিৰাটো ফুটি যোৱাৰ লগতে ইয়াত মই ছিঙি থোৱা পাপৰখিনিও এড কৰি দিম। পাপৰখিনি ফ্ৰাই কৰি ল'ম, মানে যেনেকৈ নৰ্মেল পাপৰ ফ্ৰাই কৰে নহয় তেনেকৈ ফ্ৰাই কৰি ল'ম। খালি ইয়াত আমি ডিপ ফ্ৰাই নকৰোঁ আৰু এনেদৰে মানে যেনেকৈ আলু চব্জি ভাজোঁ নহয় তেনেদৰে ফ্ৰাই কৰি ল'ম পাপৰখিনি অকণমান। পাপৰখিনি যেতিয়া ভাজোঁতে গেছৰ ফ্লেমটো একেবাৰে ল' ৰাখিব, নহ'লে মানে কি পাপৰখিনি জ্বলিও যাব পাৰে। যদি জ্বলি যায় নহয় খাবলৈ ইয়াৰ টেষ্টটো মানে অকণমান বেয়া লাগিব, অকণমান তিতা ভাৱ এটা আহিব পাৰে। বেছি সময় নালাগে, মানে 30-40 ছেকেণ্ডমানত এই পাপৰখিনি ফ্ৰাই হৈ যায় যদি তেলটো ভালদৰে গৰম হৈ যায়। আৰু ইয়াত মোৰ পাপৰখিনি ফ্ৰাই হৈ গ'ল। হৈ যোৱাৰ পিছত যোনটো মই মছলাৰ পানী বনাই ৰাখিছিলোঁ সেই পানীটো এড কৰি দিম। আৰু পানীটো এড কৰি পেলাই মই গেছৰ ফ্লেমটো ল' টু মিডিয়াম কৰি দিম আৰু এইখিনি একদম ভালদৰে উতলিবলৈ দিম। আৰু ইয়াত মোৰ পাপৰখিনি উতলিবলৈ লাগিয়ে গ'ল, 1 মিনিট সময় নালাগিলে। তেনেকুৱাতে মই ইয়াত এটা মিডিয়াম চাইজৰ আলু দালিতে দি লৈছিলোঁ। সেই আলুটো মই হাতেৰে মেছ কৰি পেলাই এড কৰি দিম। কিন্তু যদি আপোনালোকে আলুটো নিদিয়াকৈ বনাব বিচাৰে তেতিয়াও বনাব পাৰে। মই আগতো কৈছোঁ পাপৰ চব্জিখন যেনেকৈয়ে বনাওক তেনেকৈয়ে টেষ্টি হয় খাবলৈ, কিন্তু ইয়াত আলু দি দিলে মানে কি হয় অকণমান চব্জিটো মানে বেছি মানে ডাঠ হোৱা নিচিনা হৈ যায়, তাৰ কাৰণে বেছি ভাল লাগে খাবলৈ। সেইকাৰণে মই আলুটো এড কৰিছোঁ। যদি আপোনালোকে দালিত আলু দিয়া থাকে তেতিয়াহ'লে এড কৰিব, নহ'লে এনেকৈ আলু এড নকৰাকৈও এই চব্জিখন বনাই পেলাই খাব পাৰে। এতিয়া মই আলুখিনি এড কৰাৰ পিছত 2 চামুচ দৈ লৈ লৈছোঁ। দৈটো মই ভালদৰে একদম ঘুটি লৈছোঁ চামুচ এখন দি, মানে দৈটো ফেটি ল'ব লাগিব, নহ'লে দৈটো মানে ফাটিও যাব পাৰে। দৈখিনিও মই এড কৰি দিম, কিন্তু আপোনালোকে দৈ এড নকৰাকৈও এই চব্জিখন বনাব পাৰে। বোলে বিলাহী পিঁয়াজ দি পেলাই বনাওঁ তেতিয়াও বনাব পাৰে, মানে পাপৰ চব্জিখন যেনেকৈ বনায় তেনেকৈয়ে টেষ্টি হয়। দৈ এড কৰাৰ লগতে গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিম। ল' ফ্লেমত মই এইখিনি এতিয়া 1 মিনিটমানৰ কাৰণে সিজিবলৈ দিম। আৰু ইয়াত আপোনালোকে ইচ্ছা কৰিলে গৰম মছলাও এড কৰিব পাৰে, অন্য কিবা ধৰণৰ মছলাও এড কৰিব পাৰে আপোনালোকৰ ইচ্ছা অনুসৰি, বা বিলাহী পিঁয়াজ দি পেলাইও এই চব্জিখন বনাব পাৰে। তেনেকৈ মন যায় তেনেকৈ এই পাপৰ চব্জিখন বনাব পাৰে, বহুতেই টেষ্টি হয় আৰু একেবাৰে কম সময়তে হয়। এতিয়া মই আধা চামুচতকৈও কম নিমখ এড কৰি দিম, কিয়নো পাপৰত নিমখ থাকে, আমি ইয়াত দৈ এড কৰিছোঁ, সেইটো কাৰণে আধা চামুচতকৈ কম নিমখটো এড কৰিব লাগিব। এনেই যদি নৰ্মেল দৈ নিদিয়াকৈ বনায় তেতিয়াহ'লে ইয়াত নিমখ এড নকৰিলেও হয়। আৰু ইয়াত মোৰ এই চব্জিখন হৈ গ'ল। এই চব্জিখন আপোনালোকে ভাতৰ লগতো খাব পাৰে, ৰুটিৰ লগতো খাব পাৰে, যিকোনো সময়তে বনাই পেলাই খাব পাৰে, বহুতেই টেষ্টি হয়। আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব, লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে পৰিয়াল বন্ধুবৰ্গলৈ শ্বেয়াৰো কৰি দিব। পাপৰৰ এই চব্জিখন এবাৰ ট্ৰাই কৰি চাব। এই ভয়ংকৰ গৰমত যদি কিবা টেষ্টি খাবলৈ মন যায় তেতিয়াহ'লে এই চব্জিখন বনাই পেলাই খাব পাৰে, একেবাৰে কম সময়তে, বহুতেই টেষ্টি হয়।